প্ৰথম কথা যেতিয়া মই কটন কলেজত 1993 চনত যোগদান কৰিছিলোঁ পঢ়িবলৈ আহিছিলোঁ তেতিয়া আমি হিমন্ত বিশ্ব শর্মাক কংগ্ৰেছী গুণ্ডা আৰু বদমাস মানুহ বুলি জানিছিল আমি গম পাইছিলোঁ যে তেতিয়া এটা বদনাম আছিল হিমন্ত বিশ্ব শর্মাৰ যে তেওঁ হিতেশ্বৰ শইকীয়া ডাঙৰীয়াৰ লগত থাকি কটন কলেজত 2 নম্বৰী এডমিশ্যন বিলাক দিয়ে গৰিয়ে আমাৰ কাৰণে কটন কলেজলৈ আহিয়ে হিমন্ত বিশ্ব শর্মা বেয়াৰ প্ৰতীকত পৰিণত কৰিছিল বেয়াৰ প্ৰতীক মহাদেৱ নহয় দে একেবাৰে ত্যাগৰ প্ৰতীকত নহয় আটাইতকৈ জঘন্য এজন দালাল তেনেকুৱা এটা প্ৰতীকত পৰিণত হৈছিল আৰু সেইকাৰণে জীৱনৰ প্ৰথম দিনটোৰ পৰা যেতিয়াৰ পৰা ৰাজনীতিৰ প্ৰতি সচেতন হৈছোঁ যেতিয়াৰ পৰা কটন কলেজলৈ আহিলোঁ সেই দিনটোৰ পৰা হিমন্ত বিশ্ব শর্মাক ঘৃণ কৰিবলৈ আৰম্ভ কৰিছোঁ আৰু হিমন্ত বিশ্ব শর্মাক কটন কলেজৰ পৰা খেদি দিবৰ কাৰণে তেওঁ ৰাজনীতিত তেওঁৰ যি দুষ্কৃতি সেই দুষ্কৃতিক খেদি দিবৰ কাৰণে মোৰ জীৱন ৰাজনৈতিক জীৱন তেনেকৈ আৰম্ভ হৈছিলে আৰু এনেদৰে আমি আগবাঢ়ি গৈছিলোঁ তাৰপিছত হিমন্ত বিশ্ব শর্মা সন্দৰ্ভত মই অকল ব্যক্তিগত ধাৰণা ক'ব খোজা নাই আপোনালোক সকলোৱে জানে তেওঁ আজি কৈছে যে তেওঁ 1985 চনৰ পৰা অসম চুক্তিখন বিৰোধিতা কৰি আহিছিলে আমি ক'তো হিমন্ত বিশ্ব শর্মাই অসম চুক্তিখনৰ বিৰোধিতা কৰা দেখা নাছিল আমি জানো যে হিমন্ত বিশ্ব শর্মা আছু আছিলে আৰু হিমন্ত বিশ্ব শর্মাই আমি সকলোৱে জানো যে আছুৰ সভাৰ কথা মনে মনে গৈ মিটিঙৰ কথা হিমন্ত কি কয় হিতেশ্বৰ শইকীয়া মুখ্যমন্ত্ৰী ডাঙৰীয়াক জনাই দিয়াৰ কাৰণে হিমন্ত বিশ্ব শর্মা আছুৰ পৰা এক্সপেল্ড হৈছিলে খেদা খাইছিলে আপোনালোকে সকলোৱে নিশ্চয় জানে তাৰপিছত তেওঁ আলফা হৈছিলে কিছুদিনৰ কাৰণে আৰু আপোনালোকে সকলোৱে জানে আলফাৰ কাহিনীটো মই আৰু ক'বই নালাগে তেওঁ কেনেকৈ টকা ডিমাণ্ড কৰি এৰেষ্ট হৈছিলে তেওঁ কেনেকৈ এজন কংগ্ৰেছী নেতাক হত্যাৰ অভিযোগত দাদাগোচৰত বন্দী হৈছিলে তেওঁ কেনেকৈ অন্তৰ্বাস পিন্ধাই পুলিচে মাৰপিট কৰিছিলে এই কাহিনী সকলোৱে জানে আৰু আটাইতকৈ যিটো কাহিনী অসমৰ মানুহে জনা দৰকাৰ যে যেনেকৈ তেওঁ অসমৰ ছাত্ৰ ৰাজনীতিত 2 নম্বৰী আনিলে প্ৰথমবাৰৰ কাৰণে 2 নম্বৰী আনিলে তেনেকৈ তেওঁৱে প্ৰথম মানুহ যি অসমৰ ইতিহাসত থানাৰ পৰা আৰু কোৰ্টৰ পৰা কেছদাৰী নাইকিয়া কৰি দিলে তাৰপিছত তেওঁ সকলোৱে জানে যে কংগ্ৰেছত তেওঁ মন্ত্ৰী হ'ল মন্ত্ৰী হোৱাৰ পাছত আপোনালোকে সকলোৱে জানে যে তেওঁ লুই বাজাৰ কেলেংকাৰীত সাৰদা কেলেংকাৰীত তেওঁ অসমৰ প্ৰত্যেকটো ডাঙৰ ডাঙৰ কেলেংকাৰীত হিমন্ত বিশ্ব শর্মা জড়িত হ'ল আৰু তাৰপিছত আপোনালোক সকলোৱে নিশ্চয় জানে যে লুই বাজাৰ কেলেংকাৰী আৰু সাৰদা কেলেংকাৰীৰ পৰা বচাবৰ কাৰণে তেওঁ বিজেপিলৈ গ'ল এইটো একেবাৰে সকলোৱে জনা কথা গতিকে মই এই সন্দৰ্ভত বেলেগকৈ নকওঁ তেওঁৰ কথাৰ কোনো মানে এইবিলাক মানে এটা লাভৱান নহয়